নমস্কাৰ, বহুত দিনৰ মূৰত আপোনালোকলৈ লৈ আহিছোঁ এটা খুব সুন্দৰ মাছৰ ৰেচিপি। আজি মই বনাইছিলোঁ মধু খোলেঙেৰে মাছৰ টেঙা আঞ্জা, আৰু ভাবিলোঁ আপোনালোককো দেখুৱাওঁ কেনেকৈ বনালোঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। আজি মই এই মাছৰ আঞ্জাখন কেনেকৈ বনালোঁ। এইখিনি হৈছে মধু খোলেং, ধুনীয়াকৈ ধুই ৰেডি কৰি থৈছোঁ, আৰু লগতে লৈছোঁ এয়া ভকুৱা মাছ। তেল গৰম হোৱাত এতিয়া মাছখিনি দি দিছোঁ। মাছখিনি ভাজি হৈ গ'ল। এতিয়া মাছ ভজা তেলতে মই পাঁচফোৰণ কেইটামান দি দিলোঁ, লগতে পিঁয়াজখিনিও দি দিলোঁ। এতিয়া ইয়াত মধু খোলেং আৰু এটা আলু কাটি লৈছিলোঁ, সেইখিনি দি দিওঁ। ইয়াতে এতিয়া মই হালধি দি দিছোঁ আৰু নিমখ দি দিছোঁ। এতিয়া মই ঢাকনাখন মাৰি দিম। ইয়াত এতিয়া মই গৰম পানী দি দিছোঁ। আঞ্জাখিনি ডাঠ হ'বৰ বাবে মই অকণমান ভজা পিঠাগুড়ি দি দিছোঁ। সুন্দৰকৈ উতল আহিছে, এতিয়া মাছ কেইপিচ দি দিছোঁ। আৰু এতিয়া একেবাৰে শেষত ধনিয়া দি দিছোঁ। আৰু মোৰ মাছৰ আঞ্জা ৰেডি হৈ গ'ল। এতিয়া গেছটো অফ কৰি দিছোঁ।